মানে এই বছৰৰ আৰু আগৰ দুবছৰৰ তেতিয়া জল জল পটপট হৈ ওলাই যাব স্মার্ট মিটাৰৰ পৰা যদি বাহিছে তেতিয়া দেখাই দিওক আগষ্ট মাহতে কিয় কথাটো ওলাই মানে গৰম দিনতে কথাটো কিয় ওলাই গৰম দিনত মানুহে অলপ ফ্ৰিজ বেছিকৈ ব্যৱহাৰ কৰে এচি ব্যৱহাৰ কৰে টিভি ব্যৱহাৰ কৰে ফেন ব্যৱহাৰ কৰে গতিকে গৰম দিনত অলপ বেছি হোৱাটো স্বাভাৱিক কিন্তু স্মার্ট মিটাৰৰ পৰা হোৱা বুলি এতিয়ালৈকে প্ৰমাণ পোৱা নাই যদি কালি কোনোবা সদা হয় বিধায়কে যে আগৰ বছৰৰ এপ্ৰিল মে জুন জুলাই আৰু তাৰ আগৰ বছৰ এপ্ৰিল মে জুন জুলাই আৰু এই বছৰ এপ্ৰিল মে জুন জুলাই তিনি বছৰৰ চাৰিটা মাহৰ আমাৰ ইলেক্ট্ৰিক বিল লৈ আহি আমাক দেখায় যে এইটো অস্বাভাৱিকভাৱে বাঢ়ি গ'ল তেতিয়া নিশ্চয়কৈ আমি ব্যৱস্থা ল'ম।